হ্যালো এভরিওয়ান, গুড ইভিনিং সকলকে। মই নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। আৰু এয়া ছানডে বুলি ওলাই আহিলোঁ আমি। আৰু মই যোৱা দেওবাৰে মানে ঘৰৰ পৰা আহিছিলোঁ, তাকে যোৱা দেওবাৰে এইখনত মানে ৰাস্তাৰ ছাইডতে হয়, ইমান মানুহৰ ভিৰ লাগিছিলে, তাকে ভাবিলোঁ আমিও যাওঁ এবাৰ কি আছে তাতে চাওঁ। কিন্তু মই পাৰ্ক কৰিবলৈ নাজানো, চোৱা নাছিলোঁ, কাৰণ আমি গাড়ীখনেৰে চিধা আহিছিলোঁ আৰু ঘৰলৈকে। তাকে আমিও আহিলোঁ আৰু পিছে পাৰ্কে হয় এইখনত, আৰু ইমান স্পেচ আছে আৰু মানুহৰ ভিৰ নতুন হয় সেইবাবে সকলোৱে আহিছিলে। কিন্তু মানে স্পেচ হয় আৰু লাইটিংবোৰ ইমান ধুনীয়াকৈ দিছে, আৰু মানে মিউজিক ছিষ্টেমবিলাক মাজে মাজে দি গৈছে, বহুত ধুনীয়া। আৰু গৰমৰ দিনৰ বাবে ইয়াতে আহিব ভাল, আৰু মানে গৰমৰ দিনো আহি আছে সেইবাবে আৰু স্পেচ বহুত আছে। কিন্তু সৰু বাচ্চাবিলাকৰ বাবে খেলা নাই, এনেই খেলিব পাৰিব কিন্তু তেওঁলোকৰ সেই খেলা বস্তুবিলাক এতিয়ালৈকে নাই, পিছত কৰিব চাগে, কিন্তু কৰি আছে আৰু। আৰু এয়া চাওকচোন ইমান ধুনীয়াকৈ ফুলবোৰ ফুলিছে, আৰু সেয়া হৈছে পুখুৰী এটা, লাইটিংবোৰ তলতে ইমান ধুনীয়াকৈ দেখা পায়, মানে লাইটিঙৰ ডেক'ৰেশ্যনবিলাক বহুত ধুনীয়া হয়। আৰু এয়া এই পুখুৰীটোৰ মানে ছাইডে ছাইডে চিৰি দি থৈ গৈছে, মানে চিৰিতে মানে গৰমৰ দিনত বহি ধুনীয়াকৈ মানে ৰেষ্ট হেৰি কৰিব পাৰি আৰু, মানে টাইম পাছ কৰিবৰ বাবে যাব পাৰি আৰু, খুব ধুনীয়া। আৰু আৰু গছবিলাক খুব ধুনীয়াকৈ মানে ডেকৰেশ্যন কৰিছে, লাইটিঙৰ ডেকৰেশ্যন বহুত ধুনীয়া হয় দেই। এয়া অকণমান অকণমান দেখাই গৈছোঁ, আৰু এয়া গছবিলাক বহুত ধুনীয়াকৈ মানে ৰুইছে আৰু, আৰু বহুত ধুনীয়া চাফা হয়। কিন্তু ইয়াতে নদী ব্ৰহ্মপুত্ৰৰ ওচৰতে হয় আৰু স্পেচ বহুত আছে, ক'ত যাম কি কৰোঁ তাকে ভাবিছোঁ। আৰু এয়া অলপ অলপ কৰি দেখাই গৈছোঁ, আৰু সেইফালে কিবা বনাই আছে ন, ধুনীয়া, ইমান ধুনীয়া। এয়া আমি গৈ আছোঁ একেবাৰে তলত, মানে ছাইডত আহিছিলোঁ, ছাইডত এয়া চিৰিৰ দৰে বহুত ধুনীয়া হয়, মানে চিৰিৰে গৈ থাকিলে কি পাওঁ তাকে চাওঁ আৰু, মানে সেইফালে হ'ল প্ৰথমতে, তাৰপিছত এয়া চিৰিৰে আমিও গৈ আছোঁ, চিৰিৰে তলত যাব পাৰি মানে, আৰু এয়া চিৰিৰে আমি নামি আছোঁ। আজি মানুহৰ ভিৰটো অলপমান কম হয় আৰু ভালে লাগিছে, বহুত মানুহ হ'লে আৰু একো চাবও নোৱাৰি আৰু মানে শান্তিও নাই, এনেকৈয়ে ভাল লাগে আজি, বহুত ভাল লাগিছে, এনেই সকলোতে গ'লেতো ভাল নালাগে। আৰু আমি এয়া গৈ গৈ একেবাৰে তলত গৈ পালোঁ, আৰু এয়া তলত গৈ এয়াই পিছফালে দেখিছেনে, সেইটো হৈছে ব্ৰহ্মপুত্ৰ, আৰু এয়া হৈছে ব্ৰহ্মপুত্ৰৰ একেবাৰে ছাইডতে, সেইকাৰণে ইয়াৰে নাম হৈছে পাণবজাৰত আছে এইখন পাৰ্কখন, মই ক'ব পাহৰিছোঁ। আৰু এয়া হৈছে পাণবজাৰৰ মানে ব্ৰহ্মপুত্ৰ ৰিভাৰ ফ্ৰণ্ট পাৰ্ক হয়, আৰু এইখনৰ তলত একেবাৰে তলত গ'লে এইখন ব্ৰিজৰ দৰে ধুনীয়াকৈ মানে ইমান ধুনীয়া হাৱা ল'ব পাৰি আৰু ব্ৰহ্মপুত্ৰ। এয়া চাওকচোন ইমান ধুনীয়া লাগিছে, ৰাতি লাইটবোৰ জ্বলি আছে, আৰু এয়া আমি ব্ৰহ্মপুত্ৰতে গ'লোঁ আৰু, ব্ৰহ্মপুত্ৰৰ ওপৰতে আছে এই দলংখন, মানে সেই পাৰ্কখনেদি গৈ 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 এই ব্ৰিজখন মানে বনাই দিছে আৰু, মানে ব্ৰহ্মপুত্ৰৰ ওপৰতে। ব্ৰহ্মপুত্ৰৰ ওপৰতে এইখিনি হ'ল, মানে একেবাৰে তলত আহি আহি আমি এইখন ব্ৰিজৰ দৰে পালোঁ, আকৌ আমি সেইখনৰ পৰা ওপৰলৈকে আহি আছোঁ আৰু, ষ্টেপ বাই ষ্টেপ মানে তলত যাব পাৰি আৰু, বহুত ভাল লাগিছে আহি। আৰু মানে গৰমৰ দিন আহি আছে, ইয়াতে আহি থাকিব পাৰি। এয়া আমি ওপৰলৈকে উঠি আছোঁ আৰু, ওপৰলৈকে আহিলোঁ, আৰু চাব লগা বিশেষ আছে আৰু নাইও, এনেই আৰু লাইটৰ ডেক'ৰেশ্যনবিলাক আছে আৰু এয়া ফুলবিলাক আছে, এইয়া ব্ৰহ্মপুত্ৰই চাব পাৰি আৰু, মানে হাৱাটো আহে আৰু ব্ৰহ্মপুত্ৰ, গৰমৰ দিনত মানে তাতে যাই মানে টাইম স্পেণ্ড কৰিব ভাল আৰু। এয়া ওপৰৰ পৰা অকণমান দেখাই দিছোঁ, আমি যিহেতু ওপৰলৈকে আহিলোঁ আৰু, আৰু এয়া সকলোৱে ছেলফি আৰু ভিডিঅ' এইবিলাক কৰি আছে যিবিলাকে আহি আছে, আৰু আমিও ওপৰ এইখিনি আহি পালোঁ আৰু, তলত যাব পাৰি আৰু, আৰু ওপৰলৈকো আহিব পাৰি। এয়া ফুলবোৰ বহুত ধুনীয়াকৈ দিছে কিন্তু, আৰু বোনবোৰ বহুত ধুনীয়া, আৰু মিউজিক ছিষ্টেমবোৰ খুব ধুনীয়াকৈ দিছে আৰু, মানে ঠায়ে ঠায়ে মিউজিক ছিষ্টেম দিছে, মানে ভাল লাগে আৰু
মিউজিকবোৰ শুনি খুব ধুনীয়া মিউজিক দিছে। আমি বনৰ ওপৰত অকণমান আমি দুটাই বহি দিছোঁ, বহুত ভাল লাগিছিল আৰু ইমান চাফা হয় এইখিনি বনখিনি, তাৰে ওপৰতে আমি দুটাই বহি দিছোঁ আৰু হাজবেণ্ডক কৈছোঁ আমাক অকণমান ভিডিঅ' কৰি দিয়া আৰু ফটো মাৰি দিয়া, তেনেকৈ ফটো মাৰি দিছিলে আৰু ভিডিঅ' কৰিছিলে আৰু এয়া চাৰিও ছাইডটো দেখাই দিছিলে আৰু ভাল লাগিছে, বহুত লাইটৰ লাইটিংবিলাক ভাল লাগিছে, ওপৰৰ গছবিলাক চালেও ভাল লাগে আৰু পৰিৱেশটো বহুত ধুনীয়া হয়, মানে নিজান হয়। আৰু তাইও বহুত ফূৰ্তি পাইছে, এয়া সকলোতে কৈ কৈ এনেই ভাল লাগিছে আৰু, তাইৰো মুকলি পাইছে আৰু বহুত ভাল পাইছে তাই। দিছোঁ দিয়া, ভাল লাগিছে, ভাল লাগিছে, ইমান মন মনো এই ব্ৰহ্মপুত্ৰ পাৰত যে, সেইবাবে ইমান ধুনীয়া গৰমৰ দিনত আহিব ভাল হ'ব এতিয়া। ব'লা, ভাল লাগিলে বেয়া লাগিলে, ভালেই লাগিলে বেয়া লগা নাই, কিন্তু তোমালোকৰ খেলা হেৰি নাই ব্ৰহ্মপুত্ৰ। এয়া আমি বহুত বেছি টাইম নাথাকিলোঁ তাত, 1.5 ঘণ্টামান থাকিলোঁ আৰু ঘূৰিলোঁ ফুৰিলোঁ এনেই আৰু। আৰু এয়া আমি পাৰ্কৰ পৰা আহিলোঁ, আহিয়ে তাই বাহিৰত কিবা অলপ খালে ঘৰলৈ আহিলোঁ, নাপাহৰিব। আৰু এয়া হৈছে গেটখন, পাৰ্কখনৰ ভিডিঅ'টো হৈছে, কেনে পালে জনাবলৈ নাপাহৰিব, যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, বাই বাই।